অসম প্ৰদেশ কংগ্ৰেছৰ অন্যতম এজন সাধাৰণ সম্পাদক অপূৰ্ব কুমাৰ ভট্টাচাৰ্যদেৱে যোৱাকালি তেওঁ যি এক বিৰূপ মন্তব্য ছৈয়দ আব্দুল মালিক, মইদুল ইছলাম বৰা আৰু মুজাম্মেল হকক লৈ কৰিছে, তাক আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ পৰা তীব্ৰ গৰিহণা দিছোঁ। অসমত থকা সকলো মুছলমান এক নহয়, সেয়া স্পষ্ট কথা। অসমৰ ৰাইজে জানে যে অসমত মুছলমান সমাজ বা ইছলাম ধৰ্মী লোকসকলৰ মাজত বিভিন্ন জাতি জনগোষ্ঠী আছে। গৰিয়া, মৰিয়া, দেখি, জলহা, পাংগাল, ছৈয়দ, এয়া চৰকাৰীভাৱেও স্বীকৃত। অসমৰ ৰাজ্যে ইতিমধ্যে এই সকলো বিষয়বস্তুবোৰ জানে। তাৰপিছতো কংগ্ৰেছৰ এজন সাধাৰণ সম্পাদকে এটা গুৰুত্বপূৰ্ণ পদত থাকি তেওঁ এই স্বনামধন্য ব্যক্তিসকলক মিয়াৰ লগত তুলনা কৰাটো আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। আমি গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ পৰা অপূৰ্ব কুমাৰ ভট্টাচাৰ্যদেৱক সকীয়াই দিছোঁ যে আগন্তুক দিনত এনেকুৱা লেতেৰা ৰাজনীতি আপোনালোকে নকৰিব। কংগ্ৰেছৰ যিখন ডুবন্ত নাও, তেওঁলোকে এতিয়া ডুবন্ত নাওৰ যাত্ৰী, গতিকে তেওঁলোকে এইবিলাক আবুল তাবুল কথা বকি অসমত অসমীয়া লোকৰ গৰিয়ামৰীয়া দেশীসকলৰ অস্তিত্ব সংকট নমাই আনিব খোজে। যিজন স্বনামধন্য ব্যক্তিয়ে ছৈয়দ আব্দুল মালিকে নিজকে জীৱনে মৰণে মই অসমীয়া কৈছিলে, তেওঁ এফাকী কবিতা লিখিছিলে যে হেৰৌ গৰিয়া যাওঁতো যুগীয়া খিলঞ্জীয়া যুগুমীয়া, অসমৰ তই অসমীয়া, আজি তোৰ ভয় আজি তোৰ শংকা হেৰাই গ'ল তোৰ নিজৰ পৰিচয়। গতিকে পুনৰ আমি কৈছোঁ যে আমাৰ যিটো পৰিচয় উদ্ধাৰৰ কাৰণে গৰিয়ামৰীয়া দেশীসকলে 2006 চনৰ পৰা যুঁজি আছে, আমাৰ পৰিচয়ৰ সংকট যাতে তেওঁলোকে নমাই নানে, তাৰ কাৰণে কংগ্ৰেছ দলক আমি কংগ্ৰেছ দলৰ এই সাধাৰণ সম্পাদকজনক আমি সকীয়াই দিছোঁ। কাৰণ মিয়া শব্দৰ লগত আমাৰ এনেকুৱা এটা কথা আছে, য'ত কেইদিনমান আগতে আপোনালোকে দেখিছে যে অসমত একাংশ ব্যক্তিয়ে মিয়া মিউজিয়াম খুলিব বিচাৰিছে। মিয়া মিউজিয়াম খোলা ব্যক্তিসকলৰ লগত এই স্বনামধন্য ব্যক্তিসকলক একাকাৰ কেতিয়াও নকৰিব। শেষবাৰৰ কাৰণে সকীয়াই দিছোঁ, আগন্তুক দিনত এনেকুৱা মন্তব্য কৰিলে গৰিয়ামৰীয়া দেশীসকলে হাত সাৱতি বহি নাথাকে। জংগী আন্দোলন কৰি ৰাজপথ কপাই দিয়াৰ ক্ষমতা কিন্তু গৰিয়ামৰীয়া দেশীসকলৰ আছে। গতিকে ভৱিষ্যতত এনে বাক্যবান কথা কোৱাৰ পৰা আপোনালোকে দূৰত থাকক। ধন্যবাদ। জয় অসম।